স্যার, আমি দেখিবলৈ পাইছোঁ যে বৰ্তমানৰ যি বজাৰ অৰ্থনীতি, সেই বজাৰ অৰ্থনীতিত শিশু শ্ৰমিক কম মজুৰিত বেছি কাম কৰাৰ ক্ষেত্ৰত ব্যৱসায়িক গোষ্ঠীয়ে শিশু শ্ৰমিক ব্যৱহাৰ কৰিছে। তেওঁলোকক কম মজুৰি দিছে আৰু অধিক কামত শিশুসকলক খুটুৱাব পাৰিছে। যে ব্যৱসায়িক মহলে যে শিশু শ্ৰমিকসকলক এইদৰে ব্যৱহাৰ কৰিছে, এই ক্ষেত্ৰত বিশেষ আইন আমাৰ আছে নেকি? ব্যৱসায়িক মহলে শিশু শ্ৰমিক নিযুক্ত নকৰাৰ বাবে বহুতো আইন প্ৰণয়ন কৰা হৈছে। হয়, সঁচাকৈ ক'বলৈ গ'লে আগতে উল্লেখ কৰা এই যে আইন আছে, ফেক্টৰী আইন, চাহ বাগিচা আইন, প্লেণ্টেশ্যন লেবাৰ এক্ট ইত্যাদি ইত্যাদি, এইবোৰৰ মতে শিশু শ্ৰমিকৰ ক্ষেত্ৰত প্ৰযোজ্য সৰহভাগ আইন ব্যৱসায়িক ক্ষেত্ৰত, বিশেষত কৰ্পৰেট ছেক্টৰত বা সংগঠিত ক্ষেত্ৰত প্ৰযোজ্য। আৰু ইয়াৰ উপৰিও অসংগঠিত ক্ষেত্ৰ যেনে গৃহভৃত্ত, কৃষি ক্ষেত্ৰ ইত্যাদিত শিশু শ্ৰমিক নিযুক্তি দিয়া হয়। আৰু মূলতঃ এইবোৰ অৰ্থনৈতিক লাভৰ কাৰণে। এইটো ক'ব পৰা যায় যদিও বজাৰ অৰ্থনীতিৰ কাৰণে পোনপটীয়াকৈ প্ৰত্যক্ষভাৱে ব্যৱসায়িক মহলে শিশু শ্ৰমিকৰ ওপৰত শোষণ চলোৱা নাই, পোনপটীয়াকৈ প্ৰত্যক্ষভাৱে শোষণ চলোৱা নাই, কিন্তু পৰোক্ষভাৱে শোষণ হৈছে। কেনেকৈ হৈছে? যেতিয়া সংগঠিত ক্ষেত্ৰ ডাঙৰ হৈ গৈছে, গঢ় লৈ উঠিছে, তাৰ সহায়ক হিচাপে কিছুমান অসংগঠিত ক্ষেত্ৰ বাঢ়ি গৈছে, যেনে মটৰ গাড়ীৰ বিক্ৰী বাঢ়ি গৈছে, তো তাৰ লগে লগে কিছুমান গেৰেজ আহি গৈছে, এই গেৰেজবোৰ সৰু সৰু অসংগঠিত ক্ষেত্ৰত আছে, তাতে কি কৰিছে তেওঁলোকে কিছুমান সৰু সৰু ল'ৰা ছোৱালীক কামত লগাই দিছে, অলপ পইচা দিয়ে, কেতিয়াবা পইচা নিদিয়ে, অকল খাবহে দিয়ে, আমি যিটো কওঁ পেটে ভাতে চাকৰি তেনেকুৱা কৰিছে, তেনেকুৱা ৰৈ গৈছে। ব্যৱসায়িক মহলে সংগঠিত ক্ষেত্ৰই পোনপটীয়াকৈ এই শিশু শ্ৰমিকৰ শোষণ কৰা নাই, এইটো অন্ততঃ ক'ব পৰা যায়, কিন্তু পৰোক্ষভাৱে তেওঁলোকে যিহেতু মানে কিছুমান এনেকুৱা কাম কাজ কৰিছে, তেওঁলোকে আউটচৰ্চিং কৰিছে কিছুমান কাম, বাহিৰুৱা মানুহ দি কৰাই আছে, হেৰি কৰাই আছে, গতিকে পৰোক্ষভাৱে তেওঁলোকে সেই শিশু শ্ৰমিক নিযুক্তিত উদগনি দিছে, সেইটো বাঢ়ি গৈছে সেই হিচাপে। আৰু তাতে হৈছে কি, এনেকুৱা যে শিশু শ্ৰমিক নিযুক্তি দিয়া হয় সেই কৃষি ক্ষেত্ৰত নিযুক্তি দিয়া হয়, যে আমাৰ নামনি অসমত, নামনি অসমত এটা আছে বান্দাখাটা, এইটো বান্দাখাটা বুলি কয়, তাৰমানে সৰু ল'ৰা ছোৱালীৰ মা দেউতাই টকা ঋণ লৈছে, লৈ বাচ্চাটোক তাতে দি দিছে, বাচ্চাটো যেতিয়ালৈকে টকা ধাৰ পৰিশোধ নহয় বন্ধ বন্ধকৰ নিচিনা দি দিছে, এইটো কৰিব, যে এইবোৰ মানুহে নাজানে ক'ত হৈ আছে, চহৰত থকা মানুহে নাজানে, আমোলাতন্ত্ৰই সেইবোৰ খবৰ নাপায়, খবৰেই নাপায় ক'ত কি হৈ আছে। আৰু এই যে গৃহভৃত্ত, গৃহভৃত্তৰ ক্ষেত্ৰত কি হৈছে, গৃহভৃত্তৰ ক্ষেত্ৰত ক'ত বন কৰা ল'ৰা ছোৱালী আনিছে, প্ৰয়োজন হ'লে কৈছে এইটো মোৰ আত্মীয় হয়, এতিয়া আত্মীয় ঘৰত আত্মীয় আছে, কাম কৰিছে সৰু সুৰা, এইটোতো শিশু শ্ৰমিক কেনেকৈ কয়, এইটো এটা কথা। আৰু হৈছে কি, হয়তো দেখা যাব যে এই ইয়াক যদি গৃহভৃত্ত হিচাপে তাতে নিযুক্তি দিয়া নহয়, ই হয়তো বেলেগ ক'ৰবাত গৈ কাম কৰিব, তাক হয়তো বেলেগ কোনোবাই শোষণ কৰিব, সেইকাৰণে কিছুমান শ্ৰমিক হেৰিৰ বিশেষজ্ঞই, শ্ৰম বিশেষজ্ঞই কৈছে যে এইটো কেতিয়াবা দেখা যায় যে সহ্য কৰিবলগীয়া হয়, এইকাৰণে চৰকাৰী বিষয়াসকলে এইকাৰণে অলপ তেওঁলোকৰ প্ৰতি অলপ হৃদয়তাৰ হেৰি দি পৰিচয় ভাৱ দেখুৱায়, এইকাৰণে যে বাচ্চাটোৰ সৰু শিশুটোৰ কি হ'ব, শিশুটোৰতো এটা জীয়াই থাকিব লাগিব, তাৰতো উপায় নাই, চ' সেইকাৰণে তেওঁলোকলৈ অলপ তাতে মানে অলপ শিথিলতা অৱলম্বন কৰে। ধন্যবাদ ছাৰ। ছাৰ, এতিয়া আমি শিশু শ্ৰমিকৰ কথা আলোচনা কৰি আছিলোঁ, ছাৰ অকণমান ফালৰি কাটি মোৰ এটা কথা মনত পৰিছে, যে আমি আটাইয়ে জানো যে 2012 চনত দিল্লীত যি পৃথিৱী কঁপাই যোৱা দামিনী হত্যাকাণ্ড সংঘটিত হৈছিল, সেয়া আছিল এজন অপৰাধী, সেই অপৰাধীজন প্ৰধান অপৰাধীজন আছিল এজন নাবালক, আমি আটাইয়ে জানো, আৰু আমি জানো যে সেই নাবালকজনো এসময়ত কিন্তু শিশু শ্ৰমিকেই আছিল। হয় ছাৰ, এতিয়া তেতিয়া চাৰিওফালে জনজাগৰণ হৈছিল যে এই আইনখন
সংশোধন কৰিব লাগে যেহেতু স্যার আপুনি আইনৰ অধ্যাপক গতিকে আমি আপোনাৰ পৰা অকণমান ফালৰে কাটি গৈ জানিব বিচাৰিছোঁ যে যিখন জুবেনাইল জাষ্টিচ এক্ট এমেণ্ড হ'ল আপোনাৰ সংশোধন হ'ল 2015 চনত সেই বিষয়ে আমাৰ শ্ৰোতা দৰ্শকক অকণমান জনাব নেকি যে কি কি সংশোধনী প্ৰধানতঃ এই আইনখনে আনিলে এই সংশোধন কৰিবলৈ প্ৰথমতে আইনখনক মানে নাকচ কৰিবলৈ উচ্চতম ন্যায়ালয়ত জনস্বার্থ জড়িত আবেদন জনোৱা হৈছে সেইখিনি নাকচ হ'ল হোৱাৰ পিছত আকৌ ৰাইজৰ ফালৰ পৰা এটা আন্দোলনৰ সৃষ্টি হ'ল তাতে নিৰ্ভয়াৰ পিতৃ মাতৃও আগভাগ ল'লে লোৱাৰ পিছত সদনত এই লৈ সংসদত একেদিনাই এই বিলখন অনুমোদন লাভ করিলে আর তারপর এসপ্তাহের ভিতর গোটেখিনি যাবতীয় কাম কাজ রাষ্ট্রপতির অনুমোদন লাভ করিলে হেৰি করলে হাল সলনি খুব কমে হয়েছে কিন্তু খুব গুরুত্বপূর্ণভাবে হয়েছে সেই মতে যে নাবালক যিজন অভিযুক্ত আছে সেই অভিযুক্তজনক যেনেকুৱা এখন এটা বোর্ড আছে বিচারক মন্ডলী তার আগত হাজির হব লাগিব তেখেত সকলে চাব যে সেই অভিযুক্ত জনের যদিহে বয়স 16-18 বছৰলৈকে হৈছে তেতিয়া আৰু তেওঁ কিছুমান গুরুতর অপরাধ করেছে কিছুমান গুরুতর আইনত আছে হেইনাস ক্রাইম গুরুতর অপরাধ করেছে গুরুতর অপরাধের সংজ্ঞাটো দিছে যে যি অপরাধের কারণে 7 বছর কারাবাস বা তাতকে অধিক শাস্তি প্রদানের দিহা আছিল তেতিয়া হলে সেই তেনে ক্ষেত্রত তেখেতসকলে করিব কি সেই অভিযুক্তজনের শারীরিক আর মানসিক ক্ষমতাখিনি বিচার করিব করে পেলাই চাব যে তেখেতর এইখিনি ক্ষমতা আছে নে নাই যে তেখেতর এই অপরাধর পরিণতি সম্বন্ধে তেও বুঝি পায় নে নাই তেখেতে কি কাম করেছে এটু বুঝি পায় নে নাই তার ফলাফল তার পরিণতি সম্বন্ধে সচেতন হয় নে নয় তার মানসিক আর শারীরিক সেটু সজাগতা আছে নে নাই যদিহে আছে তেতিয়াহলে তেখেতক এই বিচারক মন্ডলীয়ে এজন প্রাপ্তবয়স্কর দরে বিচার করিবলৈ সেশন জজের তাতে প্রেরণ করিব একজন প্রাপ্তবয়স্ক হিসাবে গণ্য করা হব আর তার কারণে সেশন জজের তাতে পঠাই দিয়া কিন্তু তাতে কন্ডিশন আছে প্রথম কথা হল কিছু শর্ত আছে প্রথম কথা হল তার বয়স যদি 16-18 হয়েছে এটু হব লাগিব দ্বিতীয়ত তেখেতসকলে চাব যে সি গুরুতর কোনো অপরাধ করেছে না হল তারপিছত চাব যে তার শারীরিক আর মানসিক অবস্থা এনেকুয়া হয় নেকি যে সি তার অপরাধ কিমান গুরুতর পরিণামটো কিমান গুরুতর সিখিনি সি বুঝি পাইছে এইখিনি শর্ত যদি পূরণ হয় তেতিয়াহে তেওঁলোকে তাক এজন প্রাপ্তবয়স্ক দরে বিচার করিবলৈ সেশন জজের তাতে স্যার আমি দেখিছোঁ যে শিশু অপরাধী দিনক দিনে বৃদ্ধি পাইছে নিচাযুক্ত দ্রব্য সেৱন কৰা চোর ভ্রষ্টাচার আদি অসামাজিক কামত শিশু খুব লিপ্ত হৈ পৰিছে যে এই ক্ষেত্রত স্যার আমি আজি দেখিলোঁ যে আইন আছে আদালত আছে তাৰ পিছতো এই এই ক্ষেত্রত আপুনি কাক জাগৰ জগৰীয়া বুলি কব খুজে আইন নে সমাজ গবেষকসকলে এই শিশু অপরাধের যে সংখ্যা বৃদ্ধি হয়েছে তা বহুতো কারণ অনুক্রিয়ায় দিছে বহুত কারণ মই কেইটামান কৈছো এটা হল পিতৃ মাতৃৰ ভিতৰত অপরাধ প্রবণতা পিতৃ মাতৃয়ে যদি কিছুমান অপরাধ সংগঠিত কৰি থাকে সন্তানে যদি এইখিনি গম পায় সিও ভাবিব এইটো কৰিব পৰা যায় ময়ো কৰোঁ মারপিট গালি গালাজ সিও করব দ্বিতীয়ত পরিয়ালত যদি নির্মম ব্যবহার পায় তার ভিতর একটা বিদ্রোহী ভাব আহি যাব মই নামানু এলোকর ব্যবহার পরিয়ালত যদি মরম চেনেহর অভাব থাকে তেতিয়াহলে এলোকা একটা বিদ্রোহী ভাব জ্যেষ্ঠজনক অমান্য অমান্য করার একটা বিদ্রোহী ভাব এটা আহি যায়
দ্বিতীয়তঃ পৰিয়ালত বা অভিভাৱক কোনোবা এজনে যদি তাক শাৰীৰিক উৎপীড়ন কৰে তেতিয়া সি বেলেগক উৎপীড়ন কৰিব বিচাৰিব যেনে এই যে নিৰ্ভয়া কাণ্ডৰ যিজন মূল অভিযুক্ত আছিল সি নাবালক আছিল যদিও সি এনেকুৱা জঘন্য গুৰুতৰ অপৰাধত লিপ্ত হৈছিল সি নিজেও কিন্তু এনেকুৱা গুৰুতৰ অপৰাধৰ ভুক্তভোগী আছিল শিশু শ্ৰমিক হিচাপে জীৱন নিৰ্বাহ কৰা আৰম্ভ কৰিছিল আৰু নিজে এনেকুৱা ভুক্তভোগী হৈছিল আৰু তাৰপিছত সি নিজে গৈ তাতে কিছুমান কিছুমান এনেকুৱা অসামাজিক মানুহৰ লগত চক্ৰত লগত সি জড়িত হৈ যায় হৈ গৈ সি পৰিছে তাৰ লগত যিখিনি আছিল মানুহ অইন যিখিনি মানুহ আছিল প্ৰত্যেকে তেনেকুৱা অপৰাধী মনস্ক মানুহ আছিল তেখেতসকলে আগতে এনেকুৱা অপৰাধ কিছুমান সংঘটিত কৰি আহিছে কৰি আহিছে তাৰপিছত আছে যে পৰিয়ালত বিশৃংখলা পৰিয়াল যদি সুশৃংখল নাথাকে পৰিয়ালত যদি এটা বিশৃংখল পৰিৱেশ থাকে মা ক'ত গৈছে দেউতা ক'ত গৈছে কেতিয়া আহিব কেতিয়া যাব ঘৰত কোনো নাই অকলশৰীয়া আছে যেতিয়া ইচ্ছা মানুহ অহা যোৱা কৰি তেতিয়াহ'লে তেখেতসকলৰ মাজত বিশৃংখল পৰিৱেশত থাকিলে সিও এটা নিজে সুশৃংখলভাৱে চলা ফুৰা কৰিব নোৱাৰে ডিচিপ্লিনভাৱে চলা ফুৰা নিয়মানুৱৰ্তিতা কি বস্তু বুজি নাপাব সি অপৰাধ সংঘটিত কৰি থাকিব তাৰপিছত আছে পৰিয়ালৰ পৰা যদি বিচ্ছিন্ন হৈ যায় এতিয়া পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ গ'লে সাধাৰণতে হয় কি পৰিয়ালৰ বাহিৰা মানুহে কোনো কেতিয়াও নিয়ন্ত্ৰণ কৰিবলৈ আজিকালি আগবাঢ়ি নাহে বেলেগৰ ল'ৰা বিপথত গৈছে যাওক মোৰ কিটো হ'ল সেইটো এটা আনকি কেতিয়াবা কোনোবাই যদি কয় আকৌ পিতৃ মাতৃয়ে গৈ তাক হয়তো কিবা কৈ দিব যে মোৰ ল'ৰা গৈছে আপোনাৰ কি হৈছে আপোনাৰ কি হৈছে আপোনাৰতো একো হোৱা নাই সেই তেনেকুৱা ওচৰ চুবুৰীয়াইও আজিকালি মাত নামাতে নিজৰ চকুৰ আগত অপৰাধ সংঘটিত হৈ থাকিলে ওচৰ চুবুৰীয়াই মাত নামাতে আগতে এইবোৰ আছিল আমি যেতিয়া সৰু আছিলোঁ আমি দেখিছোঁ ওচৰ চুবুৰীয়াই কেতিয়াবা মাত মাতে তেওঁলোকে আজিকালি সেইটো নাই তাৰপিছত আছে ভাতৃ ভগিনী বা লগৰীয়াৰ ভিতৰত যদি অপৰাধ প্ৰৱণতা থাকে তেওঁলোক যদি অপৰাধ প্ৰৱণ ব্যক্তি হয় তেতিয়াহ'লে শিশুৱে শিকি লয় এইটো অনুকৰণ কৰে আৰু এইটো দেখা গৈছে যে বেয়াখিনি সোনকালে মানুহে আয়ত্ত কৰে সোনকালে আয়ত্ত কৰে সোনকালে সি তাত পাৰ্গত হৈ উঠে হা তেনেকুৱা এইটো এটা কথা আৰু আছে শিক্ষানুষ্ঠানৰ অব্যৱস্থা ভাল শিক্ষানুষ্ঠানৰ ল'ৰা ছোৱালীও কিছুমান অপৰাধত লিপ্ত হয় এনে যিবোৰ সৰু সুৰা শিক্ষানুষ্ঠান তাৰ ল'ৰা ছোৱালীও অপৰাধত লিপ্ত হয় কিন্তু যিসকল শিক্ষানুষ্ঠানত মানে যথেষ্ট শাসন আছে অনুশাসন আছে তাতে ল'ৰা ছোৱালী শেহতীয়াকৈ তেওঁলোকে নিজক নিয়ন্ত্ৰণ কৰিব পাৰে আত্মনিয়ন্ত্ৰণ এটা কৰিব পাৰে আত্মনিয়ন্ত্ৰণ কৰিব পাৰে তেওঁলোকে অপৰাধৰ পৰা শেহতীয়াকে আঁতৰি আহে সেইটো এটা সেইটো শিক্ষানুষ্ঠানৰ এটা দায়িত্ব থাকে এইবোৰ কাৰণে যে এইটো আৰু আটাইতকৈ ডাঙৰ যিটো আছে এইটো হ'ল নৈতিক অৱক্ষয় নৈতিক অৱক্ষয় আমাৰ দেশখনক ছানি পেলাইছে বৰ্তমান সমাজত মানে সৰহভাগ মানুহৰ এইটো এটা চেতনাই নাই যে আমাৰ ভৱিষ্যত প্ৰজন্ম কোন দিশে গতি কৰিছে কিছুমান পিতৃ মাতৃ নিজৰ সন্তানৰ প্ৰতিও উদাসীন নিজৰ ল'ৰা ছোৱালী কি হৈছে এইটো নাই কিছুমান পিতৃ মাতৃ আকৌ ল'ৰা ছোৱালীৰ অকল আনুষ্ঠানিক শিক্ষালৈহে তৎপৰ আনুষ্ঠানিক শিক্ষা যিখিনি আছে সি কি ফিজিক্স কেমিষ্ট্ৰি মেথমেটিক্স পঢ়িল নে নাই টিউচনটো ল'লে নে নাই সি ভাল কলেজত এডমিশ্যন পালে নে নাই সি বাহিৰত পঢ়িবলৈ গ'লে নাই এইখিনি লৈয়ে সি ব্যস্ত আছে তেখেতসকলে বাকী অনানুষ্ঠানিক যিখিনি শিক্ষা যেনে শিষ্টাচাৰ এইটো শিকিব লগা বস্তু ভদ্ৰভাৱে পোশাক পৰিধান কৰা এইটো শিকিব লগা বস্তু ভদ্ৰভাৱে থাকিব লাগে মানুহৰ লগত কথা পাতোঁতে কিছুমান ভদ্ৰতা বজাই ৰাখিব লাগে আনৰ বস্তুৰ ওপৰত লোভ থাকিব নালাগে এইখিনি যে ঘৰৰ পৰাই শিক্ষা লাভ কৰে এইখিনি তেওঁলোকে পাহৰি যায় ল'ৰা ছোৱালী অকল আনুষ্ঠানিক শিক্ষা দিয়াতেই তেওঁলোক ব্যস্ত হৈ যায় ব্যস্ত থাকে আচ্ছা তাৰ ওপৰত আছে কিছুমান মা দেউতাই আকৌ ল'ৰা ছোৱালীক এনেকুৱা প্ৰশ্ৰয় দিয়ে এনেকুৱা প্ৰশ্ৰয় দিয়ে যে ল'ৰা যি কৰে সেইটোৱে ভাল ল'ৰা যি কৰে যি সেইটোৱে ভাল আজি বোলে স্কুটি লাগে স্কুটি কাইলৈ বোলে মটৰচাইকেল লাগে মটৰচাইকেল পৰহি পালচাৰ লাগে তাৰ পিছদিনা এইটো লাগে কালি মই শ্বিলং যাম অ'কে তাৰ পিছদিনা ক'ব মই দাৰ্জিলিং যাম অ'কে কাৰ লগত যাব কি যাব ক'ত থাকিব কি খবৰ নাই অঁ গৈছে এনেকুৱাও কয় মাত্ৰ পিতৃ মাতৃয়ে মোৰ ল'ৰা বাইকাৰ হৈছে
এইটো আছে তাক লৈ গৰ্ব কৰে হয় হেইটো লৈ মোৰ লড়া বাইকাৰ হৈছে বাইকাৰ ষ্টাৰ্ট কৰিব পাৰে সো পিতৃ মাতৃও পৰোক্ষভাৱে হয় লৰা ছোৱালীক বিপদগামী কৰিব পাৰে কৰি আছে আজিকালি দিন হয় স্যাৰ আমি যিহেতু শিশুৰ সৰ্বত্ৰ কল্যাণ আজি বিষয়টো বাছি লৈছিলোঁ স্যাৰ শিশু সৰ্বৰাহ এটা তাৰ ভিতৰত গুৰুত্বপূৰ্ণ আলোচনাৰ বিষয় গতিকে স্যাৰ এই শিশু সৰ্বৰাহ ৰোধ কৰাৰ ক্ষেত্ৰত আইনী পদক্ষেপ কেনেকুৱা এইটো এটা আন্তৰ্জাতিক চক্ৰ এটা আছে অকল যে স্থানীয় কিছুমান মানুহে ল'ৰা ছোৱালী লৈ যায় এইটো নহয় আন্তৰ্জাতিক আন্তঃৰাজ্যিক আন্তৰ্জাতিক চক্ৰ এটা আছে কিছুমানৰ মতে তাৰমানে প্ৰায় ১০০ কোটি টকাৰ এটা ব্যৱসায় চলি আছে এইটো লৈ ল'ৰা ছোৱালী এনেকুৱা এক ৰাজ্যৰ পৰা বেলেগ ৰাজ্যত লৈ যায় এইখন দেশৰ পৰা বেলেগ দেশত লৈ যায় লৈ গৈ তাতে বিক্ৰী কৰি দিয়ে নজনাকে বিক্ৰী হৈ যায় মানে কেইদিনমান আগতে গুৱাহাটী উচ্চ ন্যায়ালয়ত এনেকুৱা মকৰ্দমা আহিছিল যে গুৱাহাটীৰ মালিগাঁৱৰ ছোৱালী লৈ গৈ হৰিয়ানাত বিক্ৰী হৈ গৈছে তেনেকুৱা আৰু এটা সজাতি দল তাতে পঠোৱা হৈছিল সদল বুলি মানুহ গৈ তাৰ পৰা উদ্ধাৰ কৰি আনিব লগা হ'ল পুলিচ গৈও তাতে পুলিচ সঠিক ব্যৱস্থা গ্ৰহণ নকৰিলে তেনেকুৱা এইটো কাৰণ এই যে সৰবৰাহ কৰে শিশু বা নাৰী এনেকুৱালৈকে সৰবৰাহ কৰে তাহলে বহু কাৰণত কিছুমানক কিছুমান অপৰাধত নিযুক্ত কৰে কিছুমানক এই অনৈতিক আৰু অন্যান্য কামত লিপ্ত কৰে কিছুমানক মানে ধৰা স্মাগলিং জাতীয় কামত ই কৰে কিছুমান জঘন্য জঘন্য কিছুমান ছবি নিৰ্মাণৰ কামত ব্যৱহাৰ কৰে কিছুমানত তেওঁলোকৰ দি বহু কিছুমানক গৈ গৃহভিত্তৰ কামত ব্যৱহাৰ কৰে গৃহভিত্তৰ কামত ব্যৱহাৰ কৰে অতি কম পইচাত সেইবোৰ কাম হৈ যায় চ' এইকাৰণে বহু আগৰ পৰাই স্বাধীনতাৰ পিছৰ পৰাই দেশত আইন হৈছিল চিটা এতিয়া তাৰ নামটো সলনি হৈছে আগতে নাম আছিল ছাপ্ৰেশ্যন অৱ ইমৰেল ট্ৰেফিকিং এক্ট চিটা এতিয়া তাৰ নাম হৈছে ইমৰেল ট্ৰেফিক প্ৰিভেনশ্যন এক্ট 1956 তাতে আছে আৰু শিশুৰ ক্ষেত্ৰত কথা আছে যে যদি কোনোবাই অপ্ৰাপ্তবয়স্ক শিশু কেনেকুৱা এঠাইৰ পৰা লৈ গৈ আৰু এঠাইত সৰবৰাহ কৰে তেতিয়া তাৰ ক্ষেত্ৰত অতিৰিক্ত শাস্তিৰ ব্যৱস্থা আছে কিন্তু ঘটনা হৈছে এই শিশু যিবোৰ আছে সৰবৰাহ কৰে তেওঁলোকক মানে বিৰুদ্ধে আইন ব্যৱস্থা লোৱাটো সাধাৰণ কথা নহয় কাৰণ এটা ডাঙৰ চক্ৰ আছে আন্তৰ্জাতিক চক্ৰ এটা জড়িত আছে এই যে আপুনি ক'লে তেওঁলোকৰ বিৰুদ্ধে ধৰি লওক আইন প্ৰণয়ন কৰাটো সম্ভৱ হৈ উঠা নাই আইন প্ৰয়োগ কৰাটো সম্ভৱ নহয় স্যার এই যে আমি দেখিছোঁ কেতিয়াবা মানে কেতিয়াবা দুই এজন ক'ৰবাত ধৰা পৰেও ধৰা পৰিলেও আপোনাৰ আইনৰ সুৰুঙাৰে তেওঁলোক আইনৰ দুৰ্বলতা আছে তাৰ কাৰণটো হ'ল এক নম্বৰ যে ভুক্তভোগী যিজন আছে ভিক্টিম তেওঁলোক দুৰ্বল তেওঁলোক দুৰ্বল আৰু অপৰিণত বুদ্ধিৰ মানুহ শিশুবোৰ মূল সাক্ষী তেওঁলোক যে তেওঁলোকক এঠাইৰ পৰা এঠাইত লৈ গৈছে নে নাই মূল সাক্ষী থাকিব তেওঁলোকে চ' তেওঁলোক অত্যন্ত দুৰ্বল অপৰিণত বুদ্ধি আৰু তাৰপিছত এই যে সাক্ষী বা ভুক্তভোগী যিসকল আছে তেওঁলোকক ভীতি প্ৰদৰ্শন কৰা হয় মই এটা বোম্বাই উচ্চ ন্যায়ালয়ত বম্বে হাইকোৰ্ট বোম্বাই উচ্চ ন্যায়ালয়ৰ এটা মকদ্দমাৰ কথা ক'ম মই ইয়াত তাৰপিছত হ'ল কি আমাৰ বিচাৰ ব্যৱস্থাটো যথেষ্ট ত্ৰুটি আছে এই যে সৰবৰাহকাৰী মানুহ আছে তেওঁসকল যথেষ্ট শক্তিশালী প্ৰথমতঃ এই ভুক্তভোগীসকলতকৈ ভিক্টিমসকলতকৈ তেওঁলোক বেছি বলৱান অৰ্থনৈতিক ক্ষমতা তেওঁলোকৰ বেছি আনকি তেওঁলোকৰ ৰাজনৈতিক পৃষ্ঠপোষকতা আছে বুলিও কিছুমানে অনুমান কৰে কিছুমানে আকৌ কয় যে তেওঁলোকৰ আন্তৰ্জাতিক পৃষ্ঠপোষকতা আছে
সো গতিকে এই ভাবৰ হাত দীঘল মানুহ ধৰক সো এই তেওঁলোকে সেইকাৰণে হাত সাৰি যাব পাৰে তাৰ পিছত আছে যে আমাৰ বিচাৰ ব্যৱস্থা মূলত দুটা মানে প্ৰতিষ্ঠানৰ ওপৰত বা অনুষ্ঠান প্ৰতিষ্ঠানৰ ওপৰত নিৰ্ভৰশীল এটা হ'ল আৰক্ষী বিভাগ আৰু এটা হ'ল নিম্ন আদালতৰ বিচাৰক নিম্ন আদালতৰ বিচাৰক সাবঅৰ্ডিনেট জুডিচিয়াৰী আৰু পুলিচ এডমিনিষ্ট্ৰেশ্যন তেওঁলোকৰ ওপৰত নিৰ্ভৰশীল চ' এই এনেকুৱা অৱস্থাত সুৰুঙা ওলোৱাটো খুব এটা ডাঙৰ কথা নহয় সুৰুঙা ওলোৱাটো ডাঙৰ কথা নহয় আৰু তাতে দুৰ্নীতিৰ বহুতো সুযোগ আছে এইটো চবেই বুজি পায় দুৰ্নীতিৰ বহুতো সুযোগ আছে চ' গতিকে তেওঁলোকে হাত সাৰি যাব পাৰে তাৰপিছত আমাৰ যেনেকুৱা কিছুমান দৃষ্টিভংগী আছে যেনে এতিয়া মই এই বোম্বাইৰ এই ঘটনাটো কৈছো এজন তেওঁ ধৰ্মযাজক আছিল ধৰ্মযাজক তাতে তেওঁ শিশুসকলক আনে বিভিন্ন মানে জঘন্য কামত তেওঁলোকক লিপ্ত কৰায় তাৰপিছত যেতিয়া ধৰা পৰিল আদালতত যেতিয়া মকদ্দমা আহিল তেতিয়া এই সৰু শিশুকেইজন যেতিয়া সাক্ষী দিবলৈ আহিল তেতিয়া সাক্ষী দিওঁতে তেওঁলোকক এনেকুৱাকে সাক্ষীটো লোৱা হ'ল সাধাৰণতে সেনেকুৱা সাক্ষী লোৱা নহয় বিশেষভাৱে সাক্ষ্য গ্ৰহণ কৰা হ'ল তেওঁলোকৰ শিশুসকলক তেওঁলোকক কৰোৱা হৈছে যে এই যে মানুহজন আছে তেওঁৰ চকুৰ পিনে তোমালোক নাচাবা জাজৰ চকুৰ পিনে চাই তোমালোকে কথা কবা তেওঁৰ চকুৰ পিনে নাচাবা তেওঁৰ লগত কোনো কথা নাপাতিবা তেওঁ সেইটোৰ পিনে নাচাবা কি হৈছে জজৰ পিনে চাই কথাখিনি কৈ ওলাই আহিবা কি হৈছে জজৰ পিনে চাই কথাখিনি কৈ ওলাই আহিবা তাৰপিছত মানুহজন ধৰা পৰিলে মানুহ মানে মানুহজনৰ শাস্তি হ'ল মানুহজনে তথাপি ক'লে যে মই ধৰ্মযাজক হয় ফাদাৰ মই এনেকুৱা ধৰ্মীয় হেৰিত আহিছো আমাৰ মানুহ কি আমাৰ মানুহ দুৰ্বলতা আছে সামাজিক দুৰ্বলতা এজন ধৰ্মযাজকক দেখিলে আমি কি ভাবো অহ তেওঁ বৰ মানে পবিত্ৰ মনৰ মানুহ তেওঁ পবিত্ৰ মনৰ মানুহ তেওঁ কোনো অপৰাধ নকৰিব যেনে শিক্ষক মই নিজে শিক্ষক কৈ আছো মানুহ এটা ধাৰণা যে শিক্ষক মানে তেওঁলোক যথেষ্ট মানে পবিত্ৰ মনৰ মানুহ হ'ব তেখেতসকল কোনো অপৰাধত লিপ্ত নহ'ব কিন্তু আজি এই কথা ডাঠি চবেই প্ৰত্যেকেতো ক'ব নোৱাৰে প্ৰত্যেকৰ ক্ষেত্ৰততো এইটো প্ৰযোজ্য নহয় হা বহু ধৰণৰ ঘটনা আজিকালি ওলাই আছে এশ ভাগৰ ক্ষেত্ৰত এইটো প্ৰযোজ্য নহয় ঠিক তেনেকুৱা আমাৰ কিছুমান দৃষ্টিভংগী আছে এই যিবোৰ মানে নিম্ন বুনিয়াদী বিদ্যালয় তাতে বহুত ধৰণৰ ঘটনা সংঘটিত হয় কিছুমান স্কুল বাছত ঘটনা সংঘটিত হয় স্কুল বাছসমূহত সৰু ল'ৰা ছোৱালী য'ত যায় তাতে কিছুমান ঘটনা সংঘটিত হয় হা তেনেকুৱা চ' এই যিবোৰ আছে আমি পোনপ্ৰথমে ধৰি লওঁ যে যিহেতু মানুহজন বয়স্ক গতিকে মানুহজন অপৰাধত লিপ্ত নহ'ব মানুহজন ধৰ্মৰ লগত জড়িত অপৰাধত মানুহজন শিক্ষাৰ লগত জড়িত অপৰাধত লিপ্ত নহ'ব কিন্তু এই ধাৰণাবোৰ সদায় সঁচা নহয় কিছুমান ভ্ৰান্ত ধাৰণাও আছে আমাৰ হা চ' এই এই কাৰণে হৈছে কি আমাৰ মানে বিচাৰ ব্যৱস্থাই হওক বা আমাৰ জনমতেই হওক মূলত এই সৰবৰাহকাৰীসকলৰ বা এনেকুৱা দুষ্কৃতিকাৰীসকলৰ সপক্ষে যায় নাই নাই এই মানুহ এইটো কাম কৰিব নোৱাৰে এনে গণ্য মান্য ব্যক্তি হয় তেখেতসকলে এইটো কৰিব নোৱাৰে এনেকুৱা এটা আমাৰ মানসিকতা এটা আছে কিন্তু সেইটো হ'ব নালাগে নিৰপেক্ষভাৱে বিচাৰটো কৰিব লাগে এইটো আৰু এই যে আন্তৰ্জাতিক চক্ৰ ৰাজনৈতিক চক্ৰ এইবোৰ আছে এইবোৰক ধৰা পেলাব লাগে ছাৰ শেষত মই আপোনাৰ পৰা জানিব বিচাৰিম যে ল'ৰা শিশু আৰু কন্যা শিশু ছোৱালী শিশু আইনে আপোনাৰ 14 বছৰ বুলি একাকাৰ কৰি দিছে কিন্তু এজনী ছোৱালী যেতিয়া আপোনাৰ কন্যাকাল প্ৰাপ্তি হয় সমাপ্তি হয় 9 বা 14 বছৰ ভিতৰত ছোৱালীগৰাকী কন্যাগৰাকী যুৱতী হয় আৰু তেতিয়াই তাই মগজুৰ পৰিপক্ক অৱস্থা লাভ কৰে এতিয়া এই ল'ৰা শিশু আৰু ছোৱালী শিশুৰ এই যিটো বয়স একাকাৰ কৰি দিয়াটো ছাৰ উচিত হৈছে জানো এইটো ঠিকে আছে কাৰণ এটা কথা আছে ছোৱালীজনী আকৌ দুৰ্বল ল'ৰাজন হয়তো শাৰীৰিকভাৱে সি পৰিপক্ক হৈ উঠা নাই কিন্তু শাৰীৰিকভাৱে সি আকৌ অলপ সবল চ' গতিকে এই বিষয়টো মোটামুটি ঠিকে আছে এইটো মোটামুটি ঠিকে আছে খুব এটা পাৰ্থক্য নাই তাতে 14 বছৰত নহ'লেও সি গৈ হয়তো
15 বছৰত হিয় শাৰীৰিকভাৱে সক্ষম হৈ যাব আজি আমাৰ আলোচনাৰ অন্তত স্যার এটা কথাই আমি কব লাগিব যে স্বীকার কৰিব লাগিব যে শিশু সর্বত্র কল্যাণৰ ক্ষেত্ৰত শিশু অপৰাধ ৰোধৰ ক্ষেত্ৰত শিশু শ্ৰমিক ৰোধৰ ক্ষেত্ৰত আৰু শিশু হৰবৰা আদি সমস্যা ৰোধৰ ক্ষেত্ৰত আমাৰ সফল আৰু কাৰ্যকৰী আইন আছে আৰু এই আইন আমি আইন পৰ্যাপ্ত বুলিয়ে আমি স্বীকাৰ কৰিব পাৰোঁ আকৌ শিশু অপৰাধীসকলৰ বাবে বিভিন্ন সামাজিক অনুষ্ঠান গঢ় লৈ উঠিছে বেটি বচাও বচপন বচাও আদি আন্দোলনো গঢ় লৈ উঠিছে ইতিমধ্যে ভাৰতবৰ্ষত জাতীয় নীতিও নিৰ্ধাৰণ কৰা হৈছে শিশুসকলৰ কাৰণে শিশুসকলৰ ক্ষেত্ৰত হয় আৰু এই ক্ষেত্ৰত আটাইতকৈ সুখৰ খবৰ যে এই আন্দোলনৰ লগত জড়িত আমাৰ অতিকৈ সন্মানৰ কৈলাশ সত্যাৰ্থীদেৱ আন্তৰ্জাতিকভাৱে স্বীকৃতি লাভ কৰি নোবেল বঁটাও তেওঁ লাভ কৰিছে কিন্তু তৎসত্ত্বেও আজিৰ শিশু বৰ্তমানৰ যুগত সুৰক্ষিত নহয় বৰঞ্চ অতি দিনে দিনে আৰু বেয়া অৱস্থালৈ শিশুৰ অৱস্থালৈ শিশুসকল গতি কৰিছে শিশু শাৰীৰিক শ্ৰম কৰিবলৈ বাধ্য হৈছে আৰু দাৰিদ্ৰতাই শিশুক অপৰাধী কৰি তুলিছে আনকি শিশু বজাৰৰ পণ্য দ্ৰব্যৰ দৰেও বিক্ৰী হৈছে গতিকে এই সমস্ত যিবোৰ সমস্যা শিশুৰ সৰ্বত্ৰ কল্যাণৰ ক্ষেত্ৰত যিবোৰ বাধাৰ প্ৰাচীৰ ৰূপে থিয় দিছে এই সমস্যাসমূহ যদি আমি উৎস বিচাৰি দেখা চাওঁ তেনেহ'লে আমি দেখা পাওঁ যে ধনিক শ্ৰেণী বা উচ্চ মধ্যবিত্ত শ্ৰেণীৰ শিশুসকল এনে নিৰ্যাতনৰ বলি হোৱা নাই তেওঁলোকে শিশু শ্ৰমিক হিচাপে বা শিশু সৰবৰাহীৰ হাতত তেওঁলোক নপৰে ইয়াৰ বিপৰীতে আৰ্থিকভাৱে যিসকল দৈন্য দুখীয়া শ্ৰেণীৰ লোকসকলৰ শিশু শ্ৰমিক হিচাপে তেওঁলোকক হ'বলৈ বাধ্য হৈছে তেওঁলোক আৰু শিশু সৰবৰাহী তেওঁলোক কবলত পৰিছে গতিকে অৰ্থনৈতিক ব্যৱস্থাটো এটা আমূল পৰিৱৰ্তন নে এই শিশুৰ ওপৰত চলা এনে নিৰ্যাতন ৰোধ কৰিব পৰা যাব বুলি আমি ন দি ক'ব পাৰোঁ মোটামুটি ভাবে তেনেকুৱাই কিন্তু আৰু এটা কথা আছে আইন কাৰ্যকৰী কৰিবলৈ যিসকল আছে চৰকাৰী বিষয়া তেখেতসকলক আৰু সক্ৰিয় হ'ব লাগে এইটো এটা কথা আৰু হয় কি যিবোৰ ধনী সম্প্ৰদায় বা উচ্চ মধ্যবিত্ত তেখেতসকলৰ ল'ৰা ছোৱালীৰ বহুত যথেষ্ট সুৰক্ষা পায় পৰিয়ালতে যথেষ্ট সুৰক্ষা পায় আৰু অৰ্থৰ কাৰণে কিছুমান বিপদত পৰিলেও তেওঁলোকে হাত সাৰি যায় বিপদৰ পৰা হাত সাৰিব পাৰে এইটো এটা আছে এইটো আৰু হেৰি হৈছে কি ভাল শিক্ষানুষ্ঠান যিসকল আছে তেখেতসকলৰ যেনেকুৱা যি মানে এই সমাজৰ বাকী অংশৰ লগত সিমান এটা যোগাযোগ নাই দৈনন্দিন হিচাপে যোগাযোগ নাই চিটি বাছত অহা যোৱা কৰিব নালাগে বা হেৰি কৰিব নালাগে তেখেতসকলৰ জীৱনধাৰাই বেলেগ জীৱনশৈলীয়ে বেলেগ তেওঁলোকৰ গতিকে ছাৰ শেষত এই অনুষ্ঠানৰ জৰিয়তে সৰ্বস্তৰৰ লোকক আমি এটাই আহ্বান জনাওঁ যে শিশুৰ সোণালী ভৱিষ্যত সোণালী সপোন সফল কৰোৱা হওক আৰু শিশুৰ সৰ্বত্ৰ কল্যাণৰ ক্ষেত্ৰত আমি সমাজ আৰু আইন দুয়োটা পক্ষই মিলি শিশুৰ সৰ্বত্ৰ কল্যাণৰ ক্ষেত্ৰত আমি আগবাঢ়ি অহাটো উচিত হ'ব আমাৰ অনুষ্ঠান আজি ইমানতে সামৰিবৰ হ'ল ছাৰক আপোনাৰ বহুমূলীয়া সময় খৰচ কৰি আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতেও ছাৰক আমাৰ অনুষ্ঠানত পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ নমস্কাৰ